মই এতিয়া আছো জিএমচিত আছো, মোক সাপে কামুৰিছিল শিৱ ফুৰাৰ লগে লগে আহিছি, কিন্তু সাপে কামুৰিলে এটা বস্তু গম পাব লাগে কি ভয় খাব নালাগে ন তাৰে এটা কাষৰ মানুহ ক'লাক বোলে ভাইটি কি হৈছে তোমাৰ, মই ক'লো মই সাপে কামুৰিছি, তাৰপাছত কি হৈছে কাষৰ এটা সাপে কামোৰা চলি আহিছে, চলিটো মৰি আছে তাৰমানে, কৈছে ভাইটি এই মাত্ৰ এইটো চলি আহিছে সাপে কামোৰা চলি, সি মৰি আছে, মোৰ মাহা বস্তু হৈছে, মোৰ সাপে কামোৰিছে কিন্তু কাষত চলিটো মৰি আছে। এনেকৈ কালি ৰাতি সাপে কামোৰাৰ পিছত বৰ ভৰিত গাঁঠি গাঁঠি বাইকেদি মই ক'লৈ গৈছে বাবু একদম জি এম চি যাই আছোঁ, মানে কি হয় ক'ব নোৱাৰোঁ আৰু ভগৱানে জানে আৰু, তেনেকৈ সেই হিচাপত যাই আছিলোঁ আৰু ভগৱানৰ নাম লৈ লৈ একদম। তাৰপিছত এনেকৈ টিকট চিকট কৰছোঁ, খুৰা হওঁতে যাই টিকট চিকট লগে লগে কৰছি আৰু জি এম চিত যাই, তাৰপিছত চিটত মোক এনেকৈ বহাই ৰাখছি, তাৰপিছত সাপে সুত জেগাখান এনেকৈ টিপি টিপি চাই আছোঁ আৰু, তাৰপিছত মই একদম পূৰা হাহক গতাইছোঁ বোলে একো নহয় আৰু, যিহেতু মেডিকেলৰ ওচৰ পাইছোঁ গোটেই টেনশ্যন নাই, পূৰা একদম হাহকত আছোঁ একদম। তাৰপিছত এনেকৈ ডাক্তৰে মোৰ টেষ্ট চেষ্ট এনেকৈ লৈ গৈছে, হাতৰ পৰা টেষ্ট চেষ্ট লৈ মানে বিছ মিনিটৰ কাৰণে টেষ্টটো পৰীক্ষা কৰিব, মানে বিছ মিনিট থাকিব দিছে এনেকৈ ইনফেকশ্যন পাই নাপায় তাৰ কাৰণে ডাক্তৰে চাইছে, গোটেই লেখা মেলা কৰি লৈছে। মই এতিয়া আছোঁ জি এম চিত আছোঁ, মোক সাপে কামুৰিছিল শিৱ ফুৰাৰ লগে লগে আহিছে, কিন্তু সাপে কামুৰিলে এটা বস্তু গম পাব লাগে কি ভয় খাব নালাগে ন, মানে সাপে কামুৰিলে মানুহ আচলতে নমৰে, আচলতে ভয় খাইহে মানুহবিলাক মৰে, গতিকে আপোনালোকক এটা কথা কওঁ, আজি সাপে যদি সাপে আপোনালোকক কামোৰে কেতিয়াবা কেৱল ভয় নাখাব, মোক এটা বেজী চেজি দিছে একো টেনশ্যন নাই, কথা নাই আৰু। ফাৰ্ষ্ট টাইম কিন্তু মোৰ সেই হৈছিল গাছা কেম্পা লাগি গৈছিল একদম, মানে ভয়তে পিন্ধি কৰি গৈছোঁ, গোটেইখিনি মই ৰুমত যাই কৈ আছোঁ, বৰ্তমান হস্পিটেলত আছোঁ, তো হাতখন ডাঙৰ আছিল অলপ, মানে দুইজনেমান আছিল। এতিয়া বাজিল ৰাতি 11:45 আৰু মই এনেকৈ শুই আছোঁ, এতিয়া মানে নিমখ চেক কৰি চাব লাগে, নিমখ খাই চাব লাগে বোলে, একবাৰ নিমখ খাইছোঁ বাৰু, খাইছোঁ পাইছোঁ নিমখ। এতিয়া আমি গোটেই কাহিনীটো কৈ আছোঁ, মোৰ লগত কি হৈছিল কালি একদম ভয়ানক, একদম ভয়ানক পৰিস্থিতি হৈ গৈছিল, গোটেই কাহিনীটো কৈ আছোঁ আপোনাৰ নোম সেই উৎফ একদম, মই কৈ আছোঁ কাহিনীটো গোটেই কাহিনীটো। তেতিয়া বাজিছিল গধূলি 6:30 বাজিছিল আৰু এইখন বিচাৰত মই শুই আছিলোঁ, বাকীখিনি মই বাহিৰত যে কৈ আছোঁ কি হৈছিল মোৰ লগত, আৰু এনেকৈ এইটো ৰাস্তাৰে মই আহি আছিলোঁ গধূলি, ওলাই আহিছিলোঁ দোকানলৈ বুলি। আৰু এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য মোৰ এটাই, মানে কি হৈছে আচলতে সাপে কামুৰিলে মানুহ পত্ৰ নমৰে গম পাওঁ, মানে সাপে কামুৰিলে মানুহ পত্ৰ নমৰে, আচলতে ভয়তেহে মানুহ মৰে, মানে আমাৰ অসমত যিখিনি সাপ আছে 90% সাপ মানে বিষাক্ত নহয়, 10% বিষাক্ত, বাকীখিনি মই কৈ আছোঁ মোৰ লগত কি চিটুৱেশ্যন হৈছিল গোটেইখিনি কৈ আছোঁ। ভাই কালি দোৱাৰ লগত যদি হ'লে কেনে হ'লা হয়, ফিৰি পৰি গ'লে হয়, এনে সাপে খাওঁ দেখোঁ না, তুমি সাপে খাওঁ দেখা নাই, এনেকৈ বেমাৰ হোৱা মানুহ দেখিছোঁ, চিটি স্কেন কৰিবৰ কাৰণে মেডিকেলত লৈ গৈছিল, হাতীৰে ঘৰে মৰি গৈছে, আৰু মই এনেকৈ মানে খোজকাঢ়ি আহি আছিলোঁ এনে আনকি হাতে কোনখিনি কামত লাগছিল, এই আগত দেখে দি আছোঁ, এইটো হৈছে গণেশ নগৰৰ মন্দিৰ, এইটো মন্দিৰৰ আগেদি মই আহি আছিলোঁ এনেকৈ সেইখিনি লৈ গৈছিলোঁ, আৰু মই মানে সেইখন দোকানত যাই আছিলোঁ গমিছোঁ ন, সেইখন দোকানত যাই আছিলোঁ আৰু সাপখৰে মোক এটা কাম লৈছে, হয় দিয়া হয় দিয়া, মানে মই চকী দিছিলোঁ সাপখৰ, মানে এনেকৈ চকী দিছোঁ, চকী দিলে কামাৰ মাৰি ধৰিছে, ইয়াতে কামাৰ মাৰি মই এনেকৈ দি দিছোঁ, ৰিজাল্ট লৈ সাপখৰে হয় সেইখন লৈ চিটকি গৈছে, তাৰপৰা মই দাউৰি আছোঁ দাকালি চেণ্টেলেণ্টেৰে, দাউৰি থাকোঁতে সাপখৰে আৰু মোক খেদি গৈছে ন, কামৰাব বোলে আৰু খেদি গৈছে, পাগলা আহি গৈছে বোলে কি হ'লে, তাৰপিছত মই লগে লগে চাইছোঁ এটা চিন বহিছে, ইনফেকশ্যন হৈছে নে চাইছি, চললে একো বনাই আৰু ডাইৰেক্ট বেজী এটা দি দিছে। এ ভয়তে হৈছে নে আনিছিলোঁ কালি, মোৰ ভয় লাগি গৈছিল, দেখছোঁ বুলি কয় দুইজনে, মানে আপুনিও দেখিছিল ন, আপুনি দেখিছিল আপখৰ ন, বেছি ডাঙৰ নহয় আপখৰ, ধৰা হাবেন লাগছিল নেকি, ধৰা নহয় ন, ধৰা নহয় কলাজাতীয় ন, আৰু মোক দুইবাৰ ফেফে আহিছিল আপুনি দেখিছে, আৰু একবাৰ কামৰাৰ লগে লগে মই যেতিয়া চেণ্ডেলে ধৰিলে দিছোঁ আৰু একবাৰ ফেফে আহিছে, খচা বস্তু ন, মটৰে খচা বস্তু মতৰে সঁচা বস্তু, দুহলে পাগলা হৈ গ'লে একবাৰ কামৰাৰ পিছত যেতিয়া খাব খৰে আৰু ফেফে আহিবগৈ নালাগিব, ডাইৰেক্ট সঁচা বস্তু, চিনটো আছে না নিবা, আছে অলপ চিন ন, চিন আছে কামৰা চিনটো আছে অলপ অলপ, আরো ফেফে গেছি কামড়া, আরো ফেফে গেছি
তাৰপিছত সাপে কামৰাৰ পিছত মোৰে ডাকালে গিন এই আগৰ এখন জেগালে বুলি বুলি আহিছোঁ, তেতিয়ালৈকে গাই থোৱা নাই, তেতিয়ালৈকে গাই থোৱা নাই, বুলি বুলি আহি আছোঁ। তাৰ সিফালৰ পৰা ল'ৰা দুটা আহিছে, চুটলা এইবিলাক লৈ আহিছে, চুটলাই ভৰিত গাঁঠি দিছে হয় দি। আৰু এখনি জেগাতে মই ফিৰি গৈছিলোঁ, মানে চলি দুটা যেতিয়া আহিছে, চলি দুটাক কৈছোঁ বোলে মোক জিংকে কি নহওক মোক উপৰক লৈ যাওক ৰুমক লৈকে, নহ'লেতো মই চেচ পূৰাকে ঘামে ধুৱাই দিছে। সিহঁত দুটা ভৰি খাইছে, লগে লগে সিহঁত দুটা গাড়ী দি বাইকে দি এই এইটো ৰাস্তাইদি ওপৰত লৈ গৈছে মোক। তাহত খুৰী মাহন আহিলাক, অহাৰ পিছত মেডিকেল সেনেকৈ মেডিকেল গ'লোঁ। তাহত তেতিয়া মস্ত ভয় লাগছে, মই ভাবছোঁ বোলে নহয় ভয় কৰিলে ভয় কৰিলেহে মৰিম। পূৰা লগে লগে সাহস চাহ পূৰা গোটাইছোঁ, পূৰা ঘামে ধুৱাই দিছে একদম মোক। তাত লগে লগে মেডিকেল লৈ গ'ল। মেডিকেলত ইণ্টাৰেষ্টিং কি হৈছে একদম, যেতিয়া গ'লোঁ তাৰ টিকট চিকট কাটি আছোঁ, টিকট চিকট কাটি থাকোঁতে তাৰে এটা কাষৰ মানুহ ক'লাক বোলে হাইটি কি হৈছে তোমাৰ, মই ক'লোঁ মই সাপে কামৰাইছে। তাৰপিছত কি হৈছে, কাষৰ এটা সাপে কামৰা চলি আহিছে, চলিটো মৰি আছে তাৰমানে, কৈছে ভাইটি এই মাত্ৰ এইটো চলি আহিছে সাপে কামৰা চলি, সি মৰি আছে। মোৰ মাহা নষ্ট হৈছে তেতিয়া, মোৰ হয় সাপে কামৰাইছে কিন্তু কাষত চলিটো মৰি আছে। সৰু চলি দুৱাৰমান বয়সৰ হ'ব, কেনে লাগিব তোক, হে মাহা নষ্ট হ'ব খানা একদম পুরো একদম আসরিত এক্সপিরিয়েন্স, নাইন এক্সপিরিয়েন্স পাওয়া আসলে আগলা গেছি। মানে মই যেটা হাফ করে কামড়াইছি মই ভাবছি মরিমে, যেহেতু মই শেষ আর মই গিয়ে ভাবছিলাম সে মাহা নষ্ট হয়ে গেছি। কিন্তু আসল কথা কি, ভয় খাওয়া নাকি আসল কথা, যদি হাওক থাকে ন বিদ্যা কইস একই নয়, একো হাপে একো বলবালে এই বাবুজি আছে, দেজি আর বাবুই, বাবুই লগে লগে লৈ গেছি। কিন্তু সার বিয়া আহার আছিল, সি বিয়া আছে কেনসেল করে ডাইরেক্ট মোক লৈ গেছি, সেখানে মই ঠিক আছে, সি মোর কারণে ভগবান ভাই না। এনেকৈ ডাক্তৰে ৰিপৰ্ট চিপৰ্ট দি এনেকৈ টেবলেট চেবলেট কিবা কিবি দিছে, আৰু পাঁচদিন খাব দিছে টেবলেট, আৰু এণ্টিবায়'টিক বেজী এটা অহেদি দি দিছে, অহেদি পূৰা বিহৰ বেজী এটা দি দিছে, আৰু কিবা বাচলোঁ আৰু ভগৱান।